স্বাগতম জনাইছো আপোনালোক সকলোকে সিদ্ধাৰ্থ কেয়াৰ আন এটি ভিডিঅ'লৈ। আজি আনবক্সিং কৰিম পাৱাৰ বেংকৰ। এটো আমাৰ পাৱাৰ বেংক এটা ফ্লিপকাৰ্টৰ অৰ্ডাৰ দিয়া আছে আৰু এটা মই অফলাইন মাৰ্কেটৰ পৰা আনিছিলো। এটো REALME 2i আৰু এটো মই আনিছিলো ইণ্ডিয়ান ব্ৰেণ্ড আমাৰ AMBRANE বুলি কয়। AMBRANE কোম্পানীৰ মানে পাৱাৰ বেংক দিয়া আনবক্সিং কৰা হ'ব। So এতিয়া দুইটা পাৱাৰ বেংকৰ সাম এটাত লৈছে মোৰ 1300 টকা। এটো ইণ্ডিয়ান ব্ৰেণ্ডৰ AMBRANE আৰু এটো REALME মোৰ লৈছে 900 টকা আৰু ইয়াৰ 10000 mAh পাৱাৰ আৰু ইয়াৰ 20000 mAh পাৱাৰ। এতিয়া আনবক্সিং কৰিম দুইটা পাৱাৰ বেংক। এতিয়া প্ৰথমতে আমি ইণ্ডিয়ান ব্ৰেণ্ডটো আমি আনবক্সিং কৰিম। তেন টেবলৰ ভিডিওটো আৰম্ভ কৰো। এতিয়া হলে এতিয়া পাৱাৰ বেংকৰ আনবক্সিং কৰিম। আতৰি দিয়া। এতিয়া প্ৰথম এটো REALME Power Bank 2i 10000 mAh। ইয়া ভালকে চাই লওক। ইয়াৰ দামটো লিখা আছে আপোনাৰ 1499 টকা, মানে 1500 টকা দাম লিখা আছে, কিন্তু লৈছে মই এতিয়া 900 টকা। তাৰপৰা এটো মই অনলাইন অৰ্ডাৰ দিয়া আছে। এটো AMBRANEৰ পাৱাৰ বেংক। ইয়াত 1300 লৈছে, লিখা কিমান আছে এতিয়া তাত বাকচটো খুলিলে গম পাব। এতিয়া প্ৰথমতে ইণ্ডিয়ান ব্ৰেণ্ডটো খুলিম, আনবক্সিং কৰিম দেই। এতিয়া এখনে আনবক্সিং কৰা হ'ব। এতিয়া আনবক্সিং কৰা হ'ল। এতিয়া বাকচটোৰ ভিতৰত আৰু এটা বাকচ আছে। এইটো পেকেটটো মানে এইটোতে পাৱাৰ বেংকটো আহে। তাৰপাছত ইয়াত কি আছে, বিল এখন আছে, বিল নহয় টেক্স ইনভয়েস এখন আছে। ইয়াত লিখা আছে, এইটো এড্ৰেছ আছে। ইয়াত পৰিছে, ইয়াত লিখা আছে ইয়াত দামটো ইয়াত চাই লওক 1300 টকা। এখন সাইজ কৰি চাওঁ, সাইড কৰি হ'ল। এইটো এতিয়া এইটো টেপ খোলাই আছে, ভিতৰত কেনেকুৱা মাল আহে এইটো খুলি চাওঁ। পেকেটটো এনেকুৱা। এইটো AMBRANE লিখা আছে। কোনবা চান্সে 20000 mAh বেটাৰী পাৱাৰ বেংক উইথ 20 watts ফাষ্ট চাৰ্জিং PPP 20 Pro মেড ইন ইণ্ডিয়া। ৰবীন্দ্ৰ জাদেজা। চাব পাৱাৰ বেংকটো ইয়াত লিখা আছে। ইয়াত 20 watt ফাষ্ট চাৰ্জিং PD টেকনলজি প্ৰিমিয়াম ডিজাইন টাইপ C মাইক্ৰো USB টাইপ লিথিয়াম পলিমাৰ বেটাৰী মাল্টি লেয়াৰ্স অফ চিপছেট প্ৰটেকশ্যন। ইয়াত দামটো লিখা আছে 1999, মানে 2000 টকা, খুব হেৰি আৰু। তো বেটাৰী কেপাচিটি 20000। এতিয়া পাৱাৰ বেংকটো চাওঁ। এইটো ইয়াত লিখা আছে জইন দ্য AMBRANE এলি AMBRANE ইণ্ডিয়া। এতিয়া পাৱাৰ বেংকটো খুলি চাব লাগিব ন। এইটো ইয়াত একদম পাউচ এটা আছে। এইটো পাউচটো তলতে ৰবীন্দ্ৰ জাদেজা লিখা আছে উই হেভ ফলেন ফৰ ইউ। এই কাগজ পত্ৰ আছে। কাগজ পত্ৰৰ পিছত আৰু কি আছে ইয়াত, এডাল প্ৰিমিয়াম কোৱালিটিটো ঠিকে আছে বাৰু। টাইপ C এডাপ্টাৰ, এডাল মোবাইল চাৰ্জ টাইপ C এডাপ্টাৰ এডাল দিছে। মাইক্ৰো USB দিয়া হ'লে আৰু এডাল তেতিয়া ভাল হ'ল দিম। একো নাই, আজিকালি মোবাইলটো চব টাইপ C থাকে। চ' এতিয়া পাৱাৰ বেংকটোলৈ যাম। এইবোৰ চাইড কৰি দিয়া ভাল। এতিয়া চাইড কৰি লোৱাৰ পাছত এতিয়া পাৱাৰ বেংকটোলৈ যাম। পাৱাৰ বেংকটো এইটো প্ৰিমিয়াম এটা পাউচ দিছে। পাউচটো এইটো হেভি আছে অলপ, মানে অলপ 20000 mAh অলপ হেভি হ'ব। তেতিয়া পাৱাৰ বেংকটোৰ ওপৰত দুটাকে টাইপ A, মানে USB টাইপ A, এটা আছে মাইক্ৰো USB, এইটো মাইক্ৰো USB, আৰু এইটো আছে টাইপ C, এইটা USB টাইপ A। বাকি একো নাই। ইয়াত কিবা কিবি লিখা আছে, এইবোৰ মডেল কিমান mAh বেটাৰী ৰিক্স এণ্ড ফায়াৰ এইবোৰ কিবা লিখা আছে। তাৰপিছত এইটো হৈছে চুইচটো। এইটো অন কৰাৰ লগে লগে ইয়াত পাৱাৰটো দেখুৱায়। এতিয়া পাৱাৰ আছে ইয়াত 3টা পইণ্ট, মানে
এটা পইণ্ট কমি আছে, এইটো চাৰ্জ দিব লাগিব। দেখাটো প্ৰিমিয়াম কোৱালিটি, ছফ্ট চুবলৈও। ইয়াত ব্ৰেণ্ডিং আছে এমব্ৰেনৰ। তাৰপাছত এইটো একো নাই আৰু, এইটোৱে সেইটো পাৱাৰ বেংক। এতিয়া যাম মই অফলাইন কিনা ৰিয়েলমিৰ যোনটো পাৱাৰ বেংক আছিলে, সেইটো এনেকৈ থৈ দিলে অফ হৈ যাব বুলি কয়। এইটো এনেকৈ থাকক, এতিয়া চাইড হৈ যাওক। এইটো হৈছে ৰিয়েলমিৰ পাৱাৰ বেংক। তো ইয়াত লিখা আছে, ইয়াত 1499 লিখা আছে। মাইক্ৰ' USB 10,000 mAh বেটেৰী, ব্লেক কালাৰত আছে। এইটো খুলি চাওঁ। ইয়াতে ৰিয়েলমি ব্ৰেণ্ডিঙৰ এইটো পাৱাৰ বেংকটো আছে। কিবা সৰু সুৰা কাগজ পত্ৰ আছে। USB এডাপ্টাৰ ইয়াত নাই। ইয়াত এডাপ্টাৰ অকল এই ইণ্ডিয়ান ব্ৰেণ্ডটোৰ লগত আছে, এমব্ৰেনৰ লগত আছে, এইটোত নাই। এতিয়া এইটো পাৱাৰ বেংকটো এনেকুৱা ওপৰফালে ছেইম, দুটা টাইপ A, এটা মাইক্ৰ' USB আৰু এটা টাইপ C। বাকী এইটো অলপ হালকা। এইটো চাবলৈ গ'লে এইটোক চাবলৈ গ'লে এইটো বহুত পাতল, কাৰণ এইটো 20,000 mAh, এইটো 10,000 mAh। তাৰপিছত ইয়াৰ পাৱাৰ বটনটো আছে, এইটো পাৱাৰ বটনটো ইয়াত টিপা লাগে। ইয়াতো ছেইম, 3 ঘাটে আছে। এতিয়া এইটো ৰিয়েলমি ব্ৰেণ্ডিং আছে। কিন্তু এইটো কোমল, এইটো ছফ্ট, এইটো গ্ৰিপটা আছে যে হাতৰ পৰা এইটো পটককৈ এলাই নাযায়। কিন্তু এইটো অলপ গধুৰ আছে। ঠিকে আছে দুইটা। এতিয়া দুইটা ইউজ কৰি চাব লাগিব। মোৰ ফোনটো আনিলৈ এতিয়া চাৰ্জ দি চাম। এতিয়া মোবাইলটো আনিলোঁ। মোবাইলটোৰ বেটেৰী পাৰ্চেণ্টেজ আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। ইয়াত 68% আছে মোৰ মোবাইলৰ বেটেৰী। এতিয়া মই চাৰ্জ দি চাম। এতিয়া এই প্ৰথমতে দিম ইণ্ডিয়ান ব্ৰেণ্ডটোতে, এমব্ৰেনত 20,000 mAh বেটেৰী। এডাল টাইপ C মোৰ ফোনটোত খাই, মাইক্ৰ' USB। মই এডাল বজাৰৰ পৰা কিনি অনা, এই পাতে লগাই চাওঁ। এতিয়া এইটো লগোৱাৰ লগে লগে এইটো কানেক্ট হৈ যায় নিজে নিজে। 68%। ইয়াক এতিয়া এনেকৈ থৈ দিওঁ। 5 মিনিটৰ পাছত চাম ইয়াত কিমান পাৰ্চেণ্ট চাৰ্জ হৈছে। তেতিয়া এনেকৈ থাকক। চাৰ্জত দিয়া 5 মিনিট হৈ গৈছে। এতিয়া ইয়াত দেখিব পাইছে 68% আছিলে, এতিয়া 69% আছে। মানে 5 মিনিটত 1% চাৰ্জ হ'ল। এতিয়া এইটো পাৱাৰ বেংক থৈ এই ৰিয়েলমিৰ এইটো পাৱাৰ বেংক চাৰ্জ দিম 5 মিনিটৰ কাৰণে। এতিয়া 5 মিনিট হৈ গৈছে। 5 মিনিট হোৱাৰ পাছত এতিয়া মোবাইলৰ চাৰ্জ দেখিছে 70%। মানে ৰিয়েলমিও 1% চাৰ্জ দিলে 5 মিনিটৰ ভিতৰত। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি ল'ব। আৰু আপোনালোকে কমেণ্টত জনাব এইটো ভিতৰত কোনটো আপোনালোকে চলাই বা কোনটো চলাব বিচাৰে।
এইটো এমব্ৰেনৰ ইণ্ডিয়ান কোম্পানী আৰু এইটো ৰিয়েলমি কোম্পানী। ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ আজিলৈ। বাই বাই।